হয় বঙাইগাঁও চহৰৰ মই পগলা স্থানত উপস্থিত আছোঁ আৰু বঙাইগাঁৱৰ যি ট্ৰাফিক ব্ৰাঞ্চ আছে বঙাইগাঁও আৰক্ষীৰ ট্ৰাফিক ব্ৰাঞ্চ আছে তাত দেখিবলৈ পোৱা গৈছে এটা ফুড বেংক ইয়াত আজি শুভ উদ্বোধন কৰা হৈছে আৰু আমি উল্লেখ কৰিব বিচাৰিছোঁ যে যিসমূহ লোকে ভোকাতুৰ লোকক সহায় কৰাৰ বাবে এই যিটো ফুড বেংক আছে ফুড বেংকটো মুকলি কৰা হৈছে আৰু দ্য ইষ্ট ষ্টৰীৰ উদ্যোগত আৰু বঙাইগাঁও আৰক্ষীৰ সহযোগত আৰু কেইবাগৰাকীও ইয়াৰে সমাজকৰ্মীয়ে এক প্ৰকাৰ সহায় কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এই যিটো ফুড বেংক আছে ফুড বেংকটো আজিৰে পৰা মুকলি কৰা হৈছে অকণমান দৃশ্য আমি দেখুৱাই ল'ব বিচাৰিছোঁ ইয়াত যদি আপোনালোকে দেখিবলৈ পাইছে ইয়াত এই যিটো ফ্ৰিজ আছে এই ফ্ৰিজৰ ভিতৰত এই ধৰণে যিসমূহ খাদ্য এক প্ৰকাৰ ৰৈ যায় সেই ৰৈ যোৱা খাদ্যসমূহ ইয়াতে ষ্ট'ৰ কৰা হ'ব আৰু এই ষ্ট'ৰ কৰা খাদ্যসমূহ যিসমূহ লোকৰ আচলতে প্ৰয়োজন যিসমূহ লোকে খাদ্য নাপায় বা খাদ্যৰ অভাৱ থাকে সেইসমূহ লোকক এক প্ৰকাৰ সহায় কৰাৰ বাবে এই যিটো ফুড বেংক আছে ফুড বেংকটো মুকলি কৰা হৈছে আমি যি দৃশ্য দেখুৱাইছোঁ ND24 দৰ্শকসকলক আয়োজনে দেখুৱাইছে ইয়াত কেৱল নিৰামিষ খাদ্যহে ইয়াত ষ্ট'ৰ কৰা হ'ব আৰু যিসমূহ শতাধিক ব্যক্তিৰ ঘৰত এই কিছু খাদ্য ৰৈ গ'লে ইয়াত তেখেতসকলে আহি পেলাই ষ্ট'ৰ কৰিব পাৰিব আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত যিসমূহ লোকে খাব বিচাৰে সেইসমূহ লোকে এই খাদ্য খাব পাৰে অকণমান আমি জানিবলৈ যত্ন কৰিম ই ষ্ট'ৰীৰ তৰফৰ পৰা আমি অকণমান জানিবলৈ যত্ন কৰিছোঁ আপোনাক স্বাগতম জনাইছোঁ বঙাইগাঁও আৰক্ষীৰ যথেষ্ট সহায় কৰিছে তাৰ সমান্তৰালকৈ ই ষ্ট'ৰীৰ উদ্যোগত আমাৰ এই যিটো ফুড বেংক আছে ফুড বেংকটো আজিৰ দিনটোত মুকলি কৰা হৈছে কি ক'ব ৰাইজক হয় নিশ্চয়কৈ বঙাইগাঁৱৰ আৰু অসমতে পোনপ্ৰথমবাৰৰ বাবে এনেকৈ ফুড বেংকৰ এটা কনচেপ্ট আমি ভাবি ওলাইছিলোঁ আৰু বঙাইগাঁও ৰাইজৰ সঁহাৰি বঙাইগাঁৱক আমাক বহুত ৰাইজে সহায় সহযোগিতা আগবঢ়াইছে বঙাইগাঁও আৰক্ষীয়ে সহায় সহযোগিতা আগবঢ়াইছে অলোক পণ্ডিত ইস্কন সকলোকে মই ধন্যবাদ জাচিছোঁ আপোনালোকে দেখিবলৈ পাই আছে ইয়াৰ ফুড বেংক ইয়াতে ফ্ৰিজ এটা ফ্ৰিজত খানা থাকিব ফ্ৰিজ সেইকাৰণে দিয়া হ'ল কিয়নো ফ্ৰিজত খানাবোৰ বেয়া নহ'ব যেতিয়া এটা ৰেফ্ৰিজৰেটৰ থাকিব আৰু এটা খানা ইয়াতে যেতিয়া প্ৰদান কৰা হ'ব এই খানাটো আমি দুদিনৰ বেছি ইয়াতে নথওঁ আৰু দুদিনৰ পিছতে আমি ইয়াৰ পৰা খানা ইয়াতে পৰা ওলাই যদি কোনোবা ইয়াৰ পৰা নলয় তেনেহ'লে আমি ষ্টেচন বা ওচৰে পাঁচৰে য'ত বা আমি চাওঁ যে যাৰ এই খাদ্যৰ প্ৰয়োজন আছে তেওঁলোকক আমি এই খাদ্য প্ৰদান কৰিম আৰু যথেষ্ট ৰাইজে সহায় সহযোগিতা আগবঢ়াইছে আৰু আমাৰ ইষ্টৰীৰ ফালৰ পৰা আৰু এটা প্ৰতিশ্ৰুতি দিব বিচাৰিছোঁ যে বঙাইগাঁৱৰ আৰু এটলিষ্ট দুটা ঠাইত আমি এনেকুৱা ফুড বেংক বহাম আৰু তাৰ কাৰণে কোনোবা ৰাইজ যদি ওলাই আহে আমাৰ লগত যোগাযোগ কৰক আমি একেলগত মিলি এনেকুৱা ফুড বেংক কিয়নো আমি দেখিছোঁ ফুড বেংকৰ যথেষ্ট প্ৰয়োজন আছিলে বঙাইগাঁৱত কিয়নো বঙাইগাঁৱত এটা জাংচন ইয়াতে বাহিৰৰ মানুহ বহুত আহে বহুত মানুহ আহি ইয়াতে হেৰাইও যাবলৈ দেখিছোঁ আমি নিউ বঙাইগাঁও ষ্টেচনত যেতিয়া আমি নিউজ কৰিবলৈ যাওঁ তেতিয়া এনেকৈ দেখিছোঁ তো যিসকল লোকে নিজৰ ডেইলি যিটো খাদ্য যিটো ফুড এইটো যোগাৰ কৰিব নোৱাৰে অন্ন যোগাৰ কৰিব নোৱাৰে তেওঁলোকৰ বাবে আমাৰ এই ফুড বেংক যিসমূহ লোকে এক প্ৰকাৰ তেখেতসকলে খাদ্য যোগাৰ কৰিব নোৱাৰে সেইসমূহ লোকৰ বাবে এই যিটো ফুড বেংক আছে ফুড বেংক মুকলি কৰা হৈছে স্কুনৰ লোক আমি দেখিছোঁ তেখেতসকলৰ পৰা জানিবলৈ যত্ন কৰিম কিয় বোলেংগে আছে ফুড বেংক অপেনিং কিয় হোৱা আহে আপ কিয় বোলেংগে देखिए आइडियली ये बहुत अच्छा इनिशिएटिव है ऑल दो इस्कॉन ये पहले से करता है क्या करते हैं हम लोग जैसे कि बॉडी है माइंड है तो माइंड के लिए है लेक्चर्स जो भागवतम या भगवद्गीता से हैं और इसके अलावा बॉडी में अगर फूड नहीं है तो माइंड काम भी नहीं करेगा तो बॉडी और माइंड दोनों को फीड करने की ज़रूरत है तो हम लोग हर शनिवार को ऐसे ही फूड फॉर लाइफ करते हैं हम इवन कोलैबोरेट करेंगे कि हर शनिवार को ऑलमोस्ट हम ट्राई करेंगे कि इस्कॉन इस फूड बैंक को फीडबैक करें लेकिन इसके साथ एक चैलेंज भी है कि ये शायद चाहे मीडिया हो या जो भी हो सिर्फ मीडिया ही नहीं वन टू वन पर्सन टू पर्सन अगर हम अवेयरनेस फैलाएं ऐसा है तो कुछ लोग जैसे ज़रूरी नहीं कि सिर्फ गरीब या भिखारी ही खाए कहीं मैं आया हूँ मेरे पास खाना नहीं है मैं होटल बंद हो गया है दोपहर में होटल बंद हो गया है सारा बंद हो गया है आप यहाँ पे एक हेल्दी फूड मिल सकता है जो कोई इस्कॉन टेम्पल से आया है कोई अच्छे घर से आया है ऐसा मिल सकता है तो ये इन जनरल सब के लिए है एक और चीज़ यहाँ से बहुत बड़ा चीज़ प्रूव हो रहा है कि हम सब चाहे वो गरीब हो या अमीर हो एक है एक जगह आके हम लोग यहाँ से फूड ले रहे हैं यहाँ डिपॉजिट करने वाला भी ना अमीर है ना गरीब है और यहाँ से विड्रॉ करने वाला भी ना अमीर है ना गरीब है एक और चीज़ दिखा रहे हैं कि डिपॉजिट कोई भी कर सकता है चाहे गरीब अमीर निकाल कोई भी सकता है गरीब अमीर ये सोसाइटी को बैलेंस करने का बहुत अच्छा तरीका है तो जैसा कि विदीप दा ने बताया कि इसको और खोलेंगे और हम इसके पीछे हैं हम इसमें सपोर्ट करने के जहाँ भी हो सके हम उसके पीछे हैं देखिए पैसे सको लोग एक प्रकार सहाय हाथ आग बढ़ा प्रतिश्रुतिबद्ध और आम देखाई जी फूड बैंक आज फूड बैंक आज दिन मुक्ति और परवर्त समय প্ৰতিগৰাকী লোকে ইয়াত খাদ্য সঞ্চয় কৰিব পাৰিব আৰু সমান্তৰালভাৱে যিসমূহ লোকে খাদ্যৰ প্ৰয়োজন হয় সেইসমূহ লোকে এই ফুড বেংকৰ পৰা খাদ্য উলিয়াই নি বিনামূলীয়াকৈ খাদ্য উলিয়াই নি তেখেতসকলে খাব পাৰিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত